বাক্সা ভারত ভুটান সীমান্তত অব্যাহত আছে মানব দেহৰ পৰা গুজৰাটলৈ নি থকা অৱস্থাত উদ্ধাৰ হৈছে কেইবাগৰাকী কিশোৰী আৰক্ষী জালত পৰিছে পাঁচগৰাকী মানৱ সৰবৰাহকাৰী মঙলবাৰে পুৱতি নিশা গুজৰাট অভিমুখে এখন বাছেৰে গৈ থকা সময়তে কুমাৰীকাটা আৰক্ষীয়ে উদ্ধাৰ কৰে শিশুসহ সাতগৰাকী কিশোৰীক কৰ্মসংস্থাপন দিয়াৰ প্ৰলোভনেৰে চোৰাংভাৱে গুজৰাটলৈ নিবলৈ ওলাইছিল এই সৰবৰাহকেইটাই গোপন খবৰৰ ভিত্তিতে কুমাৰীকাটা আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত বিষয়া নীলৱজ্যোতি নাথৰ নেতৃত্বত ভাৰত ভূটান সীমান্ত পৰা জব্দ কৰে বাছখন গুজৰাটৰ ৰামেশ্বৰী নামৰ মাছৰ ফেক্টৰীত এইসকল মহিলা যুৱতী কিশোৰীক কৰ্মসংস্থাপন দিয়াৰ বাবে নিবলৈ গুজৰাটৰ পৰা আহিছিল এই বাছখন আন্তঃজিলা যাতায়াত বন্ধ হৈ থকাৰ সময়তে কিদৰে গুজৰাটৰ পৰা অসম আহি পালে বাছখন তাক লৈ এতিয়া সৃষ্টি হৈছে ৰহস্যৰ ইফালে তদন্তৰ খাতিৰত নাম প্ৰকাশ কৰিব বিচৰা নাই আটক কৰা মানৱ সৰবৰাহীকেইটাৰ নাম ইতিমধ্যে উদ্ধাৰ কৰা সাতটা শিশুক ৱৰ্ল্ড ভিছন ইণ্ডিয়া নামৰ সংস্থাৰ সহযোগত বাক্সা জিলা শিশু কল্যাণ কমিটিত হাজিৰ কৰোৱাৰ ব্যৱস্থা কৰিছে আৰক্ষীয়ে আৰ্লি মৰ্ণিঙৰ পৰা আমি এটা চেকিং এটা ব্যৱস্থা কৰোঁ আমাৰ নীলাৱজ্যোতি নাথৰ নেতৃত্বত আমাৰ কুমাৰীকাটা থানাৰ আই চিটোৰ নেতৃত্বত এটা চেকিং বহোৱা হয় কুমাৰীকাটা থানাৰ ওচৰতে আৰু সেই চেকিঙত আমি এখন বাছ গাড়ী জব্দ কৰোঁ আৰু বাছখনত আমি দেখা পাওঁ যে টোটেল 38 নাম্বাৰ অফ পেছেঞ্জাৰ্ছ ছেভেন মাইনৰ গাৰ্লছ অলছ' তেওঁলোকক মানৱ সৰবৰাহকাৰী দল এটাই এইখিনি আমাৰ প্ৰিলিমিনাৰী ইনভেষ্টিগেশ্যনত আহিছে মানৱ সৰবৰাহকাৰী দল এটাই তেওঁলোকক আমাৰ তামোলপুৰৰ বিস্তৃত এলেকাৰ পৰা দৰঙ্গা মেলা কুমাৰীকাটা নাগৰিজুলি নাগৰিজুলি ইত্যাদি বিভিন্ন এলেকাৰ পৰা তেওঁলোকক প্ৰলোভনেৰে গুজৰাটৰ বৰাবাল বুলি এটা জেগা ঠাই আছে সেই ঠাইডোখৰত মাছ ফেক্টৰী এটা ফিছ ফেক্টৰী এটা তেওঁলোকক মানে কাম কৰিবৰ কাৰণে আমি গোটেই দলটোক লৈ গৈ আছিলে আৰু এই ক্ষেত্ৰত মানে বহুত এটা চক্ৰ জড়িত হৈ আছে বিভিন্ন দালাল কিছুমান তেওঁলোকে নিয়োজিত কৰিছিলে তো আমি সেই চেকিঙত